আৰু বিজয় দা কোৱাৰ লগে লগে ইয়াত আহিলোঁ আৰু সেইটো আকৌ এতিয়া মাতি আছে ফোন কৰিছিল ওলাই যোৱাত লগৰবিলাকে পালেগৈ এতিয়া মোৰ ল'ৰাটো পোৱা নাই কোন ষ্টেচনত নামিলে এতিয়া গম গতি পোৱা নাই কি নাম ল'ৰা জানো অজম দাস আপুনি কিমান সময়ত খবৰটো পালে এই এতিয়া অলপ আগত প্ৰায় 6টা বজাত খবৰ পাইছোঁ পোৱা আচ্ছা আৰু আপোনাৰ ল'ৰাজনৰ লগত মোবাইল বা তেনেকুৱা কিবা মোবাইল নাই পইচা নাই হয় সেইটো কাৰণে অলপ মোৰ দুখ লাগে যে আচ্ছা আচ্ছা এতিয়া কোনো ধৰণৰ আপুনি খবৰ পোৱা নাই খবৰ পোৱা নাই যিসকল গৈছিল বন্ধু তেওঁলোকৰ লগত যোগাযোগ কৰিছিলে তেওঁলোকৰ লগত যোগাযোগ আছে চবেই চাইছে সি বাই বাই দিছে ষ্টেচনত নামি বাকীখিনি গুচি গ'ল সি কোন ষ্টেচনত নামিল এতিয়া গম গতি একো পোৱা নাই আচ্ছা আচ্ছা কি অনুৰোধ কৰিব এতিয়া আপুনি কি অনুৰোধ কৰিব মানে সকলো মানে ৰাইজৰ পৰা ল'ৰাটোক বিচাৰি বিচাৰি দিলে অলপ মনটো ভাল লাগিব নেকি এতিয়া নাই মোবাইল নাই একোৱেই নাই পইচা বোলে 400 টকা আছে বেছিকৈ পইচা হ'লে চিনি পাই বেংগল যাব লগৰখিনিয়ে লৈ গৈছিলে ভতিজাকেইটা আৰু লগৰো আমাৰ নিজৰ ওচৰৰ ঢেৰ মানুহ গৈছিলে যাওঁতে এতিয়া অনুশোধন একোৱেই নাই এতিয়া তাকে আমি বহুত চিন্তিত হৈ আছোঁ গোটেই না ভাত না পানী কণ্টাকটা গোটেই ঘৰখনৰ মানুহ পৰিয়ালৰখিনি বাইখিনি বাকীটি মাৰি এতিয়া য'তে চিনি পায় আপোনালোকে ফোন নাম্বাৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰি দেখক বা কোনোবাই দেখিছে যদিও আমাক অনুৰোধ কৰি ইয়াৰ ফটো চটো দিছোঁ আপোনালোকে প্ৰশাসনৰ লগত নাই কৰা নাই কৰা আপোনালোকে য'তে আছে এই নাম্বাৰত যোগাযোগ কৰিলে আমি বহুত আনন্দ পাম আৰু সেইটোৱে আমাৰ আপোনালোকৰ ওচৰত অনুৰোধ আৰু বিজয় দা কোৱাৰ লগে লগে ইয়াত আহিলোঁ আৰু সেইটো আকৌ এতিয়া মাতি আছে ফোন কৰিছিল ওলাই যোৱাত লগৰবিলাকে পালেগৈ এতিয়া মোৰ ল'ৰাটো পোৱা নাই কোন ষ্টেচনত নামিলে এতিয়া গম গতি পোৱা নাই কি নাম ল'ৰা জানো অজম দাস আপুনি কিমান সময়ত খবৰটো পালে এই এতিয়া অলপ আগত প্ৰায় 6টা বজাত খবৰ পাইছোঁ পোৱা আচ্ছা আৰু আপোনাৰ ল'ৰাজনৰ লগত মোবাইল বা তেনেকুৱা কিবা মোবাইল নাই পইচা নাই হয় সেইটো কাৰণে অলপ মোৰ দুখ লাগে যে আচ্ছা আচ্ছা এতিয়া কোনো ধৰণৰ আপুনি খবৰ পোৱা নাই খবৰ পোৱা নাই যিসকল গৈছিল বন্ধু তেওঁলোকৰ লগত যোগাযোগ কৰিছিলে তেওঁলোকৰ লগত যোগাযোগ আছে চবেই চাইছে সি বাই বাই দিছে ষ্টেচনত নামি বাকীখিনি গুচি গ'ল সি কোন ষ্টেচনত নামিল এতিয়া গম গতি একো পোৱা নাই আচ্ছা আচ্ছা কি অনুৰোধ কৰিব এতিয়া আপুনি কি অনুৰোধ কৰিব মানে সকলো মানে ৰাইজৰ পৰা ল'ৰাটোক বিচাৰি বিচাৰি দিলে অলপ মনটো ভাল লাগিব নেকি এতিয়া নাই মোবাইল নাই একোৱেই নাই পইচা বোলে 400 টকা আছে বেছিকৈ পইচা হ'লে চিনি পাই বেংগল যাব লগৰখিনিয়ে লৈ গৈছিলে ভতিজাকেইটা আৰু লগৰো আমাৰ নিজৰ ওচৰৰ ঢেৰ মানুহ গৈছিলে যাওঁতে এতিয়া অনুশোধন একোৱেই নাই এতিয়া তাকে আমি বহুত চিন্তিত হৈ আছোঁ গোটেই না ভাত না পানী কণ্টাকটা গোটেই ঘৰখনৰ মানুহ পৰিয়ালৰখিনি বাইখিনি বাকীটি মাৰি এতিয়া য'তে চিনি পায় আপোনালোকে ফোন নাম্বাৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰি দেখক বা কোনোবাই দেখিছে যদিও আমাক অনুৰোধ কৰি ইয়াৰ ফটো চটো দিছোঁ আপোনালোকে প্ৰশাসনৰ লগত নাই কৰা নাই কৰা আপোনালোকে য'তে আছে এই নাম্বাৰত যোগাযোগ কৰিলে আমি বহুত আনন্দ পাম আৰু সেইটোৱে আমাৰ আপোনালোকৰ ওচৰত অনুৰোধ